খুব ধুনীয়া সোৱাদ হৈছে ভাল হৈছে হেল্ল' এভৰিৱান নমস্কাৰ লাষ্ট ভিডিঅ'ত আপোনালোকক মই দেখুৱাইছিলোঁ মই মেণ্ডেলা আৰ্ট আঁকি আছিলোঁ আৰু আঁকি থাকোঁতে ভিডিঅ'টো শেষ কৰিছিলোঁ আৰু আজি সম্পূৰ্ণকৈ এই ভিডিঅ'টো আপোনালোকক দেখুৱাম কেনেকৈ আৰু কি ডিজাইন আঁকিলোঁ আপোনালোকক আজি দেখুৱাম গতিকে আহক আৰম্ভ কৰোঁ বেছি ব্ৰাইট লাগিছে কাৰণ খিৰিকীৰ সন্মুখত বহিছোঁ আৰু পোহৰটো ডিৰেক্টলি মোৰ মুখত পৰিছে এতিয়া ইয়াত মই বহিছোঁ কাৰণ মই আজি অলপ আৰ্ট কৰিম এইকেইদিন কৰি আছিলোঁ অলপ চলপ কিন্তু দেখুৱা হোৱা নাই বাৰু ভিডিঅ' ৰেকৰ্ড কৰা হোৱা নাই চ' আজি ভাবিছোঁ অলপ ভিডিঅ' ৰেকৰ্ড কৰোঁ আৰু এইখন হৈছে মোৰ স্কেটছ পেড য'ত আমি ছবি আঁকিব পাৰোঁ এইখন একদম ব্ৰেণ্ড নিউ হৈ আছে ইউজ হোৱা নাই বাৰু একদম নতুন আছে চ' ভাবিছোঁ আজি ইউজ কৰিম আৰু মই কি আঁকিম আপোনালোকক দেখুৱাম দেই আপোনালোকক কৈ দিওঁ নেকি মেণ্ডেলা আৰ্ট বুলি যোনটো কয় সেইটো মই আজি ফাৰ্ষ্ট টাইম ট্ৰাই কৰিম বুলি ভাবিছোঁ মেণ্ডেলা আৰ্ট মই কেতিয়াও ড্ৰ' কৰা নাই আজিলৈকে কিন্তু মই চাই থাকোঁ খুব ভাল লাগে বহুত ভাল লাগে এই আৰ্টটো আৰু সেইকাৰণে ভাবিছোঁ আজি অলপ ট্ৰাই কৰোঁ কেনেকুৱা হয় নাজানো চেষ্টা কৰিম ভাল কৰিবলৈ আৰু আপোনালোকক দেখুৱাম কেনেকৈ আঁকো আৰু মই জনামতে মেণ্ডেলা আৰ্ট আঁকিবলৈ হ'লে তাৰ ডিজাইনটোৰ কাৰণে স্পেচিয়েল পেন এটা থাকে কলম এটা থাকে যিটোৰে আমি মেণ্ডেলা আৰ্ট আঁকিব পাৰোঁ কিন্তু মোৰ লগত যিহেতু সেইটো কলম নাই বিশেষ কলমটো নাই সেইকাৰণে মই বল পেন আৰু জেল পেন দুটা লৈছোঁ চ' এই দুটাৰে মই আজি ট্ৰাই কৰিম কালাৰফুল আজি নাকোঁ আজি ফাৰ্ষ্ট টাইম যিহেতু ব্লেক এণ্ড হোৱাইটত মই ট্ৰাই কৰিম আৰু নেক্সট কালাৰফুল কৰিবলৈ ট্ৰাই কৰিম আৰু মই ভাবিছোঁ মেণ্ডেলা যদি ভাল হয় যদি ছাকচেছ হওঁ তেতিয়াহ'লে মই যোনটো স্পেচিয়েল বিশেষ পেন আছে যোনটো কলমেৰে আঁকে সেই কলমটো মই অৰ্ডাৰ কৰিম কিনি আনিম চ' এতিয়া মই ষ্টাৰ্ট কৰিম আৰু আপোনালোকে দেখিছে চাগে এয়া মোৰ চিলভাৰ প্লে বাটনটো মোক কিছুমানে কমেণ্ট কৰিছিলে যে আপুনি চিলভাৰ প্লে বাটন পালেনে নাই মই পাইছোঁ অলৰেডি ভিডিঅ' বনাইছোঁ আপোনালোকে যদি চোৱা নাই চাব পাৰে আৰু সেয়া আজি ফাৰ্ষ্ট টাইম চাগে মোৰ ভিডিঅ'ৰ বেকগ্ৰাউণ্ডত ওলাইছে ইয়াতে থৈ দিয়া হৈছে আৰু এটা বস্তু দেখাব লাগে এয়া দেখিছেনে ওপৰৰ ছবিকেইখন সেইকেইখন মই আঁকিছিলোঁ আৰু ইয়াত সজাই থৈ দিছোঁ কেনেকুৱা লাগিছে জনাব কোন কোন হয় ধৰিব পাৰিছেনে আৰু বহুত ছবি আঁকিছিলোঁ বহুকেইখন ছবিয়ে আঁকিছোঁ কিন্তু ইয়াত লগাই থোৱা হোৱা নাই ভিতৰৰ ৰুমত আছে আৰু বহুকেইখন মই ইতিমধ্যে দি দিলোঁ যিসকলক আঁকিছিলোঁ মোৰ ফ্ৰেণ্ড হয় বা অচিনাকিও হয় অৰ্ডাৰো কৰিছিলে মই প্ৰফেচনেলিও ছবি আঁকিছিলোঁ বৰ্তমান সেই তেনেকৈ ইমান কৰা হোৱা নাই চ' বহুতে মোৰ পৰা কিনি লৈছে আঁকি তেওঁলোকক মই দি দিছোঁ আৰু বহুতকে গিফ্ট কৰিছোঁ চ' তেনেকৈ অঁকা হয় আৰু মই আঁকিম বুলি ভাবিছোঁ আৰু আপোনালোকক দেখুৱাম কাৰণ আপোনালোকৰ লগত মই তেনেকৈ শ্বেয়াৰ কৰা হোৱা নাই কেনেকৈ আঁকো চ' পাৰিলে কেতিয়াবা দেখুৱাম আৰু জনাব কেনেকুৱা পালে আৰু কোন কোন হয় ধৰিব পাৰিছেনে নাই ইয়াৰ পৰা জনাব মই কৈ নিদিওঁ এতিয়া ইয়াত খিৰিকীৰ ওচৰত ধুনীয়া বতাহ আহি থাকে চ' ইয়াত বহি ভাল লাগে আৰু পোহৰটোও ধুনীয়াকৈ আহে চ' ইয়াত মই বহি লৈছোঁ ইমানখিনি কমপ্লিট হৈছে আৰু লাহে লাহে আঁকি আছোঁ আৰু আপোনালোকক দেখুৱাই আছোঁ আৰু মই কোনো ধৰণৰ টুলছ ব্যৱহাৰ কৰা নাই ধৰক কম্পাছ বা স্কেল বহুতে ইউজ কৰে তেনেকৈ কম্পাছেৰে ডিজাইনটো আগতে বনাই লয় কিন্তু মই ডিৰেক্টলি আঁকিছোঁ যেনেকৈ মনত আহিছে যি ডিজাইন মাইণ্ডত আহিছে তেনেকৈ আঁকি আছোঁ মানে ক'তো চাই অঁকা নাই বা বেলেগৰ ডিজাইন অঁকা নাই নিজৰ মতে আঁকি আছোঁ আৰু যেনেকৈ পাৰোঁ মোৰ বহুত ভাল লাগে মেণ্ডেলা আৰ্টটো সেইকাৰণে আজি আঁকিবলৈ ট্ৰাই কৰিছোঁ বহুত দিনৰ পৰা ভাবি আছিলোঁ আঁকিম বুলি আৰু আজি ফাইনেলি মই ষ্টাৰ্ট দিছোঁ চ' মোৰ খুব ভাল লাগি আছে মনটো পাই দেখিছোঁ জেল পেনেৰে আঁকিব পাৰি এতিয়া বাকীখিনি ষ্টাৰ্ট দিওঁ
মাজে সময়ে এনেকৈ ছবি আঁকিলে বা নিজে ভাল পোৱা কামবোৰ কৰিলে মনটোও ভাল লাগে নহয় জানো আৰু এনেকৈয়ে আমি সময়বোৰ অতিবাহিত কৰিব লাগিব সময়বোৰ কটাব লাগিব চ' তেনেকৈ মই ভাবিছোঁ ময়ো ছবি আঁকোঁ বা কিতাপ পঢ়োঁ তেনেকৈ সময়বোৰ পাৰ কৰি আছোঁ আৰু এইটো কিন্তু কোনো টিউটৰিয়েল ভিডিঅ' নহয় মই জাষ্ট কেনেকৈ আঁকিছোঁ তাকে আপোনালোকক দেখুৱাইছোঁ অলপ শ্বেয়াৰ কৰিলোঁ আৰু মই যিহেতু ছবি আঁকি ভাল পাওঁ কিন্তু প্ৰেক্টিচ নাইকিয়া হৈ গ'ল আজিকালি আৰু চব বস্তুতে আচলতে প্ৰেক্টিচ লাগে কাৰণ প্ৰেক্টিচ কৰিলেহে পাৰফেক্ট হ'ব আৰু পাৰফেক্ট নোহোৱালৈকে ভাল নোহোৱালৈকে আমি ট্ৰাই কৰি থাকিব লাগে চ' বৰ্তমানৰ কাৰণে ইমানখিনিয়ে মোৰ কমপ্লিট হ'ল ইমানখিনি আঁকিছোঁ আৰু চাওঁ কিমান দূৰ এক্সটেণ্ড কৰিব পাৰোঁ যদি এক্সটেণ্ড কৰোঁ ডাঙৰ হয় আপোনালোকক ফাইনেল লুকটো মই পিছত দেখুৱাম আৰু ইনষ্টাগ্ৰামত মই পষ্ট কৰিম আপোনালোকে ইনষ্টাগ্ৰামতো চাব পাৰে অলপ সময় লাগে একদম পইণ্টৰ পৰা আৰম্ভ কৰি আপুনি যিমান ডিজাইন দিব পাৰে সেই হিচাপত ডিজাইনটো এক্সটেণ্ড কৰি থাকিলেই হ'ল বঢ়াই দি গ'লেই হ'ল ডিজাইনটো যেনেকৈ বিচাৰে আঁকিব পাৰে আৰু বহুত ভাল লাগিলে আঁকিলোঁ অলপ সময় লাগে আৰু বহুত ৰিলেক্স ফিল কৰা যায় বহুত ভাল হয় একদম ধৈৰ্যৰে আঁকিব লাগে কনচেনট্ৰেট কৰিব লাগে আঁকি মেলি হ'ল এতিয়া আহিছোঁ পাকঘৰলৈ আৰু মই যে কঁঠালৰ আইচক্ৰীম বনাইছিলোঁ লাষ্ট ভিডিঅ'ত আপোনালোকক দেখুৱাইছিলোঁ খুব টেষ্টি হৈছে খাই বহুত ভাল লাগিল এতিয়া এইফালে আমাৰ মায়ে কিবা ৰান্ধিব কি ৰান্ধিব চাওঁ কেৰাহীত তেল গৰম হৈ আছে কি হ'ব মা আজি কাবলি বুট বনাম অঁ আৰু তিয়াই থৈ দিছিলোঁ ভাবিলোঁ অকণমান ঘুগুনিকে বনাই দিওঁ এইফালে আলু ভাজি আছে দুটা আলু চাগে ন দুটা আলু দুটা আলু দিয়া নাই অকণমান আলু দিছোঁ আৰু নাই ঘুগনিত অলপ আলু দুটামান থাকিলে খায়ো ভাল লাগে মই বহুত ভাল পাওঁ এনেকৈ ঘুগনিৰ আলুটো খাই ঘুগনি বা মাংসৰ আলু খাই ভাল লাগে বহুত অলপ ভাজি লৈ তাৰপিছত আমি বুটখিনি ইয়াতে দি দিম এইখিনি চাওক এইখিনি বুটখিনি দেখাই দিছোঁ এবাৰ বেছি নহয় কম পৰিমাণত আমি ঘৰতেই খাম যিহেতু আৰু পিঁয়াজ আদা নহৰু হৈ গ'ল নেকি পিঁয়াজ আদা নহৰু মই পেষ্টটো বনালোঁ চাওঁ এবাৰ দেখাই দিওঁ কেমেৰাত এইখিনি হ'ল আপোনাৰ পিঁয়াজ আদা নহৰু আৰু জলকীয়াৰ পেষ্ট বনাই অলৰেডি মায়ে বনাই দিলে মই গমেই নাপালোঁ মানে বেছি নাই আৰু অকণমান আৰু আমাৰ আলু ভজা হৈ গ'ল এতিয়া আলুখিনি নমাই থৈ দিব বেছিকৈ ভাজিব নালাগে অলপ আৰু ৰঙচুৱা পৰালৈকে তাৰপিছত এতিয়া দিব এইখিনি মছলাখিনি দি দিওঁ ইয়াত দিয়া হৈছে কিমান দিয়া হৈছে অলপ কৈ দিলে ভাল হয় জ্বলা দিছোঁ 4টা আৰু নহৰু 4-5 দিছোঁ আৰু আদা অ'কে আৰু এটা পিঁয়াজ এটা ডাঙৰ পিঁয়াজ দিওঁ ডাঙৰ পিঁয়াজ দিওঁ এইখিনি এতিয়া অলপ ভাজি ল'ব লাগিব আৰু এইখিনি অকণমান ভাজি লৈ ইয়াতে আৰু মছলা দিম ইয়াৰ পিছত মছলা দি ভাজি দিলে তাৰপিছত দুধখিনি দি দিম এইখিনি প্ৰায় ভজা হৈছেই আৰু মছলাখিনি আমাৰ মায়ে ৰন্ধা কাবলি বুটৰ এই ঘুগনি বহুত টেষ্টি হয় অকল ঘুগনি বুলি নহয় প্ৰতিটো বস্তুৱে টেষ্টি হয়
এতিয়া মছলাখিনি এই মছলা দিম এইখিনি ভজা প্ৰায় হ'লে হৈ আছে ইয়াতে মই ধনিয়া গুড়ি সৰু চামুচেৰে অলপমান ধনিয়া গুড়ি এচামুচ জিৰা গুড়ি এচামুচ আৰু ৰঙাজলা গুড়ি ৰঙৰ বাবে অকণমান দিছোঁ বেছি দিয়া নাই অকণমান দি অকণমান লাৰি দিওঁ মায়ে ৰান্ধি থকাৰ বাবে মই এনেই দেখাই দিলোঁ আৰু অলপ মাৰ ৰেচিপিটো আপোনালোকেও টেষ্ট কৰি চাব পাৰিব এই ধৰণে এবাৰ বনাই চাব পাৰিব এইবাৰ আমি বুটখিনি দি দিম ইয়াতে অলপমান ভাজি ল'ব লাগিব মছলা মছলাৰ সৈতে মানে বুটখিনি অলপ ভাজি ল'লে ভাল হয় ইয়াতে নিমখ দিম এতিয়া মছলাৰ সৈতে মই বুটখিনি ভাজি ল'ম তাৰপিছত ইয়াতে আমি এচামুচ নিমখ দিম এইখিনি আজি মানে এক্সট্ৰাকৈ বুটখিনি ভাজি লোৱা নাই ন নল'লেও হয় একো নাই কেতিয়াবা ভাজিও লওঁ কেতিয়াবা মই বনালে এক্সট্ৰাকৈ ভাজিও লওঁ বুটখিনি বুটৰ কেঁচা ভাৱটো থাকে কেতিয়াবা বহুতে বেয়াও পায় তো এনেকৈ ভাজি ল'লে ভাল হয় আৰু কেঁচা ভাৱটো নাথাকে বুটখিনি ভাজি থাকোঁতে আমি ভাজি থৈ দিয়া আলুখিনি ইয়াতে দি দিলোঁ এইখিনি অলপ টাইম একেলগে ভাজি ল'লে হৈ যাব আৰু তেতিয়া মছলাখিনি বুটৰ লগত লগ লাগিব হৈয়ে গ'ল দেখোন পানী গৰম পানী কৰি এতিয়া মায়ে অলপ পানী গৰম দিব গৰম পানী দিলে মানে বুটখিনি ধুনীয়াকৈ এটা নৰম হৈ যায় গৰম হয় সিজি যায় আৰু টেষ্টি ভাব আহে আৰু আগতে সিজাই থোৱা হৈছে হয় আৰু এইটো চচপেনটো বহুতে ক'ব পাৰে লেতেৰা আচলতে লেতেৰা নহয় এইটো আমাৰ পানী গৰম কৰা চচপেন সদায় পানী গৰম কৰা হয় গৰম পানী খোৱা হয় তেনেকৈ অলপ দাগটো পানীৰ দাগ বহি গৈছে আমাৰ কিনা পানী যে লেতেৰা পানী আহে বহুত এতিয়া অলপ টাইম ঢাকনিৰে ঢাকি দিব মাজে মাজে লৰাইও থাকিব লাগিব এফালে পানী উতলি আছে আৰু এতিয়া পানী দিয়া হ'ব ন এইখিনি প্ৰায় ভজা হৈ গৈছে ধুনীয়াকৈ এতিয়া পানী দিলেই হৈ গ'ল আৰু বেছি সময় নালাগে দি দিয়া আৰু পানীৰ পৰিমাণটো বেছিকৈও দিব নালাগে ন যিহেতু অলপ থুপথুপীয়া হ'ব অলপ কম পৰিমাণত দিলেই ভাল হয় আৰু জোল কৰিব বিচাৰিলে বেছিকৈও দিব পাৰে ঢাকন মাৰি দিলে হৈ থাকে এইখিনি উতলি অলপ যেতিয়া সিজিব আৰু পানীখিনিও কমি যাব তাৰপিছত শেষত গৰম মছলা অকণমান দিলেই হৈ গ'ল মই দেখাই আছোঁ দেওবাৰৰ খানা আমাৰ টেষ্টি আজি ৰুটি ঘুগনি এনেই খালেতো নহ'ব গতিকে ঘুগনিৰ লগত থাকিব ৰুটি বা উল্টাকৈ ক'লে ৰুটিৰ লগত থাকিব ঘুগনি ঘুগুনিখিনি হোৱাৰ পথত ৰেডি হৈয়ে গ'ল বহুখিনি পানী শুকাইছে একদম টেষ্টি য়ামি আপোনালোকে এই ধৰণে ট্ৰাই কৰি চাব সকলোৱে যিসকলে চাই আছে এয়া দিলে অলপ অকণমান বেছি নহয় গৰম মছলা দি আৰু এইখিনি এই গৰম মছলাখিনি ঘৰতে বনাই লোৱা হয় আমি প্ৰায় ঘৰতে বনাওঁ ঘৰত বনোৱাটো বেছি টেষ্টি হয় মানে গোন্ধটো ভাল হয় কিনা মছলাত ইমান গোন্ধটো নোলায় শেষত কেঁচা জলকীয়া দুটা ফালি দিয়া হৈছে মাজেৰে কেঁচা জলকীয়া এনেকৈ শেষত দিলে মানে ধুনীয়া টেষ্ট এটা আহে জলকীয়াৰ গোন্ধটো খুব ভাল লাগে এনেকৈ খাই হৈ গ'ল এতিয়া অকল ৰুটি বাকী আছে ৰুটি হ'ব আৰু তাৰপিছত আপোনালোকক কৈ আছোঁ কেনেকুৱা হৈছে নিশ্চয় বহুত টেষ্টি হ'ব তো এতিয়া গেছটো অফ কৰি দিব আৰু এইখিনি এনেকৈ অলপ টাইম ৰুটি খোৱালৈকে ঢাকি থৈ দিয়া হ'ব গতিকে এইখিনি থাকক এনেকৈ এতিয়া ৰুটি সেকিবলৈ টাৱা গৰম হৈ গৈছে খুব ধুনীয়া খুব সোৱাদ হৈছে ভাল হৈছে মানে বস্তু খুবেই ভাল হৈছে দেউতাক প্ৰথম টেষ্ট কৰিব দিছোঁ অলপ ৰিয়েকশ্যন ল'লোঁ পিঁয়াজৰ লগত খাই বেছি ভাল লাগে পিঁয়াজৰ খাই লৈছোঁ খুব ভাল হৈছে দেউতাক মই এটা বস্তু দিওঁ লাড্ডুটো সেইদিনা যে বনাইছিলোঁ এয়া কেইটামান লাড্ডু আছে মই এটা দি দিওঁ বাৰু কঁঠাল গুটিৰ লাড্ডু
কঁঠালগুটিৰ ৰাতিটোতো খুবেই ভাল হৈছে। এইটো সিদিনা খালোঁ, আজিও খালোঁ, খুব টেষ্টি, খুব ভাল হৈছে। এনেকৈ বনাই খাব পাৰিলে খুবেই ভাল লাগে, ভাল হৈছে, বঢ়িয়া। সঁচাটো কোৱা। একদম সঁচাই আৰু ইয়াত মিছা ক'ব লগা একো নাই আৰু। বহুত টেষ্টি হয় আচলতে। ময়ো খাই খাই শেষে কৰিলোঁ, দেখিছে। কেইটামানহে আছে এতিয়া আৰু। এতিয়া যিহেতু আলহীও তেনেকৈ নাহে, আলহী আহিলে আলহীক দিব পাৰিলোহেঁতেন। আৰু এইফালে দেখাই দিছোঁ, নাৰিকল 3টা আছে। গতিকে নাৰিকলেৰে আৰু মই কিবা বনাম বুলি ভাবি আছোঁ, দুটামান ৰেচিপি। চাওঁ কি বনাব পাৰোঁ, কাৰণ ঘৰৰে নাৰিকল হয়, অলপ ইউটিলাইজ কৰিব লাগিব। আৰু তাৰপিছত এতিয়া মই বনাম আনাৰসৰ টেষ্টি ৰেচিপি এটা। এইখিনি অলপ আনাৰস আছে, গতিকে ৰেচিপি বনাই দিওঁ। যি হওক, আজিলৈ ইমানেই। আশা কৰিছোঁ আপোনালোকে ভাল পালে ভিডিঅ'টো। কেনেকুৱা পালে কমেণ্ট কৰি নিশ্চয় জনাব। আৰু এই ধৰণৰ যদি ভিডিঅ' চাব বিচাৰে, মই অঁকা ছবি যদি চাব বিচাৰে, মই মাজে সময়ে আঁকিবলৈ চেষ্টা কৰিম। আপোনালোকে জনাব আৰু আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম যদি চাব বিচাৰে। আৰু মই ভাবিছোঁ বিভিন্ন ধৰণৰ ছবি আৰু আঁকিবলৈ আৰম্ভ কৰিম। আজি আঁকিলোঁ, বহুত ভাল লাগিছে। আপোনাৰ যদি মনটো বেয়া লাগি আছে, যদি কিবা গধুৰ গধুৰ ফিল হৈ আছে, তেতিয়াহ'লে এই ধৰণৰ ছবি আঁকিলে আপুনি একদম ৰিলেক্স হৈ যাব, মনটো বহুত ভাল লাগিব। চ' আপোনালোকে যদি ট্ৰাই কৰা নাই, এবাৰ এই ধৰণে আঁকিবলৈ ট্ৰাই কৰিব পাৰে। আৰু এই ধৰণে চাই থাকিব, নতুন নতুন ভিডিঅ' আহি আছে। যদি আজি নতুনকৈ চাই আছে, তেতিয়াহ'লে ছাবস্ক্ৰাইব নিশ্চয় কৰিব। সকলোকে ধন্যবাদ, বাই বাই।